চেৰী ফুলেৰে গোলাপী হৈ পৰিছে এতিয়া জাপানৰ পৰিৱেশ। বসন্তৰ আগমনৰ পূৰ্বেই জাপানত প্ৰকৃতিয়ে লৈছে এতিয়া এনে নান্দনিক ৰূপ। প্ৰকৃতিয়ে বিলাইছে সৌন্দৰ্যৰ সঞ্জীৱনী সুধা। প্ৰকৃতিৰ এক অনন্য সৌন্দৰ্য দেখিবলৈ পোৱা গৈছে জাপানত। গোলপীয়া আৰু বগা চেৰী ফুলৰ সৌন্দৰ্যৰ সমাহাৰ ঘটিছে জাপানৰ বাট পথ গাঁও চহৰত। প্ৰতি বছৰে এই সময়ছোৱাত জাপানত ফুলে চেৰী ফুল, আৰু চেৰী ফুলৰ গোলপীয়া আৰু বগা ৰঙে এতিয়া সকলোকে আকৰ্ষিত কৰিছে। জাপানৰ বাসিন্দাৰ লগতে পৰ্যটককো এই চেৰী ফুলসমূহে আকৰ্ষিত কৰিছে। শুভ্ৰ হৈ পৰিছে জাপান। জাপানত প্ৰকৃতিয়ে বিলাইছে সৌন্দৰ্যৰ সঞ্জীৱনী সুধা। চেৰী ফুল ফুলাৰ বতৰক আদৰণি জনাইছে জাপানে। চেৰী ফুলৰ অপূৰ্ব সুন্দৰ দৃশ্যই মোহাচ্ছন্ন কৰিছে জাপানবাসীক। শুভ্ৰ ৰঙৰ চেৰী ফুলবোৰে নান্দনিক কৰি তুলিছে সমগ্ৰ চহৰখন। জাপানৰ বাট পথ গাঁও চহৰ এতিয়া ডুব গৈছে শুভ্ৰ ৰঙৰ ফুলৰ সৌন্দৰ্যৰ সাগৰত। জাপানৰ ৰাষ্ট্ৰীয় ফুল চেৰীৰ শুভ্ৰ চাদৰে আৱৰি ধৰিছে জাপানৰ আকাশ, জাপানৰ ভূমি। যেন কেমেৰাৰ লেন্সতহে শুভ্ৰ ৰং সানি দিছে কোনো সৌন্দৰ্যৰ খনি কৰে, পিছে এয়া চেৰী ফুলৰ পাপৰিৰে জাতিষ্কাৰ হৈ থকা এটা পথ আৰু এখন সৰু নৈৰ দৃশ্যহে, যাৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সমাগম ঘটিছে হাজাৰ হাজাৰ লোকৰ। সৌন্দৰ্যৰ ৰম্য ভূমিলৈ পৰিণত হৈছে জাপানৰ টকিঅ'ৰ এই পথছোৱা। কৰোনা মহামাৰীৰ বাবে বহু লোক বাহিৰলৈ ওলাই অহা নাই যদিও চেৰী ফুলাৰ এই মুহমুহি বতৰে জাপানৰ গাঁও চহৰ সকলোতেই যেন এক নৱ প্ৰাণৰ সঞ্চাৰ কৰিছে। সেয়ে মাস্ক পৰিধান কৰি হলেও প্ৰকৃতিৰ সৌন্দৰ্য উপভোগ কৰা দেখিবলৈ পোৱা গৈছে এইসকল লোকক। বগা চেৰী ফুলৰ মাজত বিভোৰ হৈ কোনো কোনোৱে তুলিছে ছেলফি। এখন অনিন্দ্য সুন্দৰ ফটো কেমেৰাত ধৰি ৰখাৰ হেঁপাহত এনেদৰে কেমেৰাৰ আগত পজ দিয়া দেখা গ'ল বহু লোকক। চেৰী ফুলৰ শুভ্ৰ আচ্ছাদনৰ ফটো মোবাইলৰ কেমেৰাত বন্দী কৰিলে বহুতে। জাপানৰ ছাইতামা চহৰৰ চাকুৰা নৈৰ পানীত বগা চেৰী ফুলৰ পাপৰিবোৰে যেন মূৰ্তত ৰচিছে সপোনৰ সৰগ। এনে অপৰূপ সৌন্দৰ্যৰ মাজত নৌকা বিহাৰ কৰা দেখা গ'ল পৰ্যটকক। বসন্তৰ আগমনৰ পূৰ্বেই জাপানত প্ৰকৃতিয়ে লৈছে এই নান্দনিক ৰূপ, যি সৌন্দৰ্যত ডুব গৈছে জাপানৰ বাসিন্দাৰ লগতে পৰ্যটক। বগা গোলপীয়া চেৰী ফুলৰ সৌন্দৰ্যত আত্মহাৰা হৈ পৰিছে সমগ্ৰ জাপান। নিউজ ডেস্ক, এনকে টিভি।